আজি বিশ্ব গড় দিবস সমগ্র দেশৰ লগতে আজি মায়ঙৰ পবিতৰা অভয়াৰণ্যটো পালন কৰে বিশ্ব গড় দিবস। মায়ঙৰ পবিতৰা অভয়াৰণ্য বিশ্ববিখ্যাত এশিঙীয়া গড়ৰ বাবে খ্যাত। এই গড়সমূহ সংৰক্ষণৰ উদ্দেশ্যে গুৱাহাটী ৰিফাইনেৰীয়ে বিশ্ব প্ৰসিদ্ধ এশিঙীয়া গড়ৰ বিচৰণ ভূমি পবিতৰা অভয়াৰণ্যত অতি উলহ মালহেৰে পালন কৰে বিশ্ব গড় দিবস। ষোল্ল বৰ্গ স্কুৱাৰ কিলোমিটাৰ পিছলৈ ইয়াৰ পৰিমাণ বাঢ়িল 37.97লৈ। কিন্তু তথাপি গড়বিলাক সকলো ঠাইতে থাকিবগৈ নোৱাৰে, সেইকাৰণে তেনেকুৱা ধৰণৰ ব্যৱস্থা ল'বলৈ কৰ্তৃপক্ষ বাধ্য হৈছিল। আৰু ভাবিলে আচৰিত লাগে যে 71 চনলৈ এই ঠাইখন মাত্ৰ খেতি বাতি কৰা তেনেকুৱা যাতে ভৱিষ্যতেও এই জন্তুটিৰ দেখা পাই তেওঁ এই গড়ৰ বিষয়ে জানে তথা আমাৰ অসম তথা বিশ্বব্যাপী আমাৰ গড়ৰ সংখ্যা এক ভাল নাম্বাৰত ভাল সংখ্যাত থাকে আৰু আমি এই বিৰল আপুৰুগীয়া জন্তুটো আমি কৰিবলগীয়া কি কি আমাৰ কৰণীয় সেইবিলাকৰ ওপৰতে বিশেষভাৱে আলোকপাত কৰিবলৈ বা আমি কি কি ভৱিষ্যতে কেনেকুৱা ধৰণৰ পন্থা হাতত ল'ব পাৰোঁ যাতে আমি গড়ক সুৰক্ষিত কৰিব পাৰোঁ সেইবাবে প্ৰত্যেক বছৰে এই দিৱসটো উদযাপন কৰি আহিছে। এই দিবস উপলক্ষে পুৱাৰে পৰা পবিতৰা অভয়াৰণ্যত বিভিন্ন ধৰণৰ সজাগতামূলক অনুষ্ঠানৰ লগতে মহানগৰীৰ নুনমাটি ৰিফাইনেৰীৰ পৰা পবিতৰা অভয়াৰণ্যলৈ ওলোৱা হয় এক বিশেষ বাইক ৰেলী। মৰিগাঁৱৰ পৰা ভাস্কৰ জ্যোতি মেধি, ৰিপৰ্ট নেক্সা নিউজ, গুৱাহাটী।